ইতিমধ্যে অসম চৰকাৰ নতুনকৈ এটা স্কীম ওলাইছে যাৰ জৰিয়তে কিন্তু দুখীয়া আৰু মধ্যবিত্ত চিৰণিৰ মানুহক কি কৰা হ'ব এককটা ই ৰিক্সা প্ৰদান কৰা হ'ব সম্পূৰ্ণ বিনামূলীয়াকৈ গতিকে আপোনালোকে যদি এই ই ৰিক্সাৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেক্ষেত্ৰত কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছ দেখুৱাব গতিকে ভিডিঅ'টো কিন্তু আপোনালোকৰ বাবে খুবেই হেল্পফুল হ'ব সেয়া আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো ভাল ভাল নিশ্চয় লাইক এটা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি আপুনি ফেচবুক চাইছে তেনেকৈ পে'জটো ফ'ল' কৰি শ্বেয়াৰ এটা মাৰি দিব ভিডিঅ'টোত মই আপোনালোকক এ টু জেড ফুল প্ৰচেছ দেখুৱাই দিছোঁ গতিকে ভিডিঅ'টো খুবেই আপোনালোকৰ বাবে হেল্পল হ'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ পাৰ নাযাব ত' বেছিকত নাপাতীমূলক মূল ভিডিঅ'টো আগবাঢ়ো যে আপোনালোকে কেনেকৈ ই ৰিক্সাৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব চ' হয় নক'ল আপোনালোকে যদি চৰকাৰী ই ৰিক্সাৰ বাবে অনলাইন এপ্লাই কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে এই প'ৰ্টেলটোলৈ আহিব লাগিব আছাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ড আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এই পৰ্টেলটোলৈ আহি আপোনালোকে ফেৰী ই ৰিক্সাৰ বাবে এপ্লাই কৰিব লাগিব অৰ্থাৎ চৰকাৰে যিটো ই ৰিক্সা দিয়া আৰম্ভ কৰিছে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব তো এই প'ৰ্টেলটো লৈ অহাৰ বাবে আপোনাৰ মোবাইল বা কম্পিউটাৰত যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে তাৰপিছত আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি জাষ্ট আপোনালোকে লিখিব আছাম মাইনৰিটি ডট কম মই যেনেকুৱাকৈ লিখিছোঁ ঠিক তেনেকুৱাকৈ লিখি আপোনালোকে ছাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে ডাইৰেক্ট আপোনালোকৰ সন্মুখত এই প'ৰ্টেলটো অ'পেন হ'ব এতিয়া আপোনালোকৰ সুবিধাতে মই ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ লিংকটো দি থওঁ আপোনালোকে সেই লিংকত ক্লিক কৰিলেও আহি পাব যে নহওক এতিয়া কথাটো ক'ল যে ইয়াতে যে আপোনালোকে এপ্লাই কৰিব বহুতে হয়তো মানে এনেকুৱা ভাবিব পাৰে যে এপ্লাই কৰিম পামনে নাই বা কেনেকৈ পাম এই বিষয়ে বহুতে জানিব বিচাৰে বা বহুতেই ক'ব এইসমূহ ভুৱা যেই নহওক মই আপোনালোকৰ ইনফৰমেচন যিটো অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা যিটো নেকি ন'টিফিকেশ্যন জাৰি কৰিছে সেইটো দেখুৱাইছোঁ তাৰপিছত মই আপোনালোকক এপ্লাই প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাম ইয়াতে আপোনালোকে চাওক জানুৱীটো আপোনালোকক মই দীঘলীয়া কৰিব বিচৰা নাই ইয়াতে আপোনাৰ যিটো ৱেবছাইট এই ৱেবচাইটটো আছে আপোনালোকে কিমান তাৰিখলৈকে এপ্লাই কৰিব পাৰিব সত্ৰ এক দুহেজাৰ চৌব্বিছ অৰ্থাৎ সোতৰ তাৰিখৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব অহা এইটো অৰ্থাৎ জানুৱাৰীৰ সোতৰ তাৰিখলৈকে এপ্লাই কৰিব পাৰিব অন্তিম তাৰিখ বুলি ইয়াতে উল্লেখ কৰা হৈছে এতিয়া চাওক কোন সকলে আবেদন কৰিব পাৰিব ইয়াতে ই ৰিক্সাৰ বাবে কোন সকলে আবেদন কৰিব পাৰিব সেই বিষয়তে উল্লেখ কৰা হৈছে আবেদনকাৰী ধৰ্মীয় সংখ্যালঘু হব লাগিব তাত মুসলমান খ্ৰীষ্টান বা বৌদ্ধ জৈন যিসকল আছে সেই সকলৰ কথা ইয়াতে উল্লেখ কৰা হৈছে পিছত ইয়াতে আৰু কৈ আছে আবেদনকাৰী কমেও পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণ হব লাগিব তাত ফাইভ পাস কৰিব লাগিব পিছত আবেদনকাৰী বয়স ওঠৰৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত হব লাগিব আবেদন ঘৰৰ আবেদনকাৰী ঘৰৰ প্ৰমাণ পত্ৰ নিগম এনেকুৱা মানে দি আছে ভোটাৰ কাৰ্ড বা পা পৰিচয় পত্ৰ আয় প্ৰমাণ পত্ৰ লাগিব এই বিষয়ে কোৱা হৈছে ইয়াৰ লগতে কিন্তু আপোনালোকক কি দিয়া হ'ব ছয়িং মেচিন অৰ্থাৎ আপোনাৰ যিটো নেকি চিলাই মেচিন কয় সেই চিলাই মেচিনত দিয়া হ'ব কোনসকলক দিয়া হ'ব ইয়াতে উল্লেখ কৰা হৈছে তাৰপিছত ইয়াতে কোৱা হৈছে আপোনালোকে যদি ফেশ্বন ডিজাইনিং কৰিব বিচাৰে সেইটো আপোনালোকে ল'ব পাৰিব অট'মেটিক পেপাৰ প্লেট প্লেট মেকিং যিটো মেচিন এইটো আপোনালোকে ল'ব পাৰিব তাৰ বাবে কিন্তু আপোনালোকৰ আত্মসহায়ক গোট লাগিব এই তলৰ দুটাৰ বাবে আৰু প্ৰথম দুটাৰ বাবে কিন্তু আপুনি নিজাববীয়াকৈ ল'ব পাৰিব ঠিক আছে আপোনাৰ ই ৰিক্সা আৰু হ'ল আপোনাৰ যিটো নেকি ছয়িং মেচিন অৰ্থাৎ আপোনাৰ কি কয় চিলাই মেচিনটো আপুনি সম্পূৰ্ণ নিজাববীয়াকৈ ল'ব পাৰিব আৰু আপোনাৰ যদি চিলাই মেচিন লয় তেনেক্ষেত্ৰত সম্পূৰ্ণ ফ্ৰীত পাব আৰু যদি আপুনি ই ৰিক্স এখন লয় তেনেক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা এইট্টি পাৰ্চেণ্ট টকা দিব আৰু টুৱেণ্টি পাৰ্চেণ্ট টকা আপুনি দিব লাগিব অৰ্থাৎ ধৰক এক লাখ টকা যদি ই ৰিক্স এখনৰ দাম হয় তেনেক্ষেত্ৰত বিছ হাজাৰ টকা আপুনি দিব লাগিব বাকী আশী হাজাৰ টকা চৰকাৰৰ তৰফৰ পৰা আপোনাক প্ৰদান কৰা হ'ব জানক এতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব সেই বিষয়বস্তু মই বুজাই দি আছোঁ অকল আবেদন কৰাৰ বাবে আকৌ মই সেই পুতলটোলৈ আহি গ'লো প্ৰথম পৰ্যটনটোলৈ ত' অহাৰ পিছত ইয়াতে চাওক আপোনালোকে চাব কোৰ্চ উইচ ফৰ্ম ফিল আপ আপোনালোকে দুটাকৈ অপশ্যন পাব ফৰ্ম এছ এইচ এ জি অৰ্থাৎ চেল্ফ হেল্প গ্ৰুপ ফৰ্ম ফিল আপ আৰু হ'ল কেণ্ডিডেট ফৰ্ম ফিল আপ আপোনালোকে কি কৰিব লাগিব ই ডিছকাৰ যদি এপ্লাই কৰিব বিচাৰে তেনেক্ষেত্ৰত কেণ্ডিডেট ফৰ্ম ফিল আপ যিটো অপশ্যন দেখিব সেই অপশ্যনটোত ক্লিক কৰি দিয়ক ইয়াতে কিন্তু কিছুমান প্ৰয়োজনীয় নথি পত্ৰৰ প্ৰয়োজন পৰিব যিসমূহ আপোনালোকে দিব লাগিব অন্যথা কিন্তু আপোনালোকে ইয়াতে এপ্লাই কৰিব নোৱাৰিব এতিয়া কিন্তু আপোনালোকৰ সন্মুখত ইয়াতে চাওক নাম্বাৰ ওৱানত ক'ৰ্চ ইনফৰ্মেশ্যন আহি গৈছে ৰিকুৱেট কৰিছে ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব চিলেক্ট কৰ্চ এই অপশ্যনটোত যেতিয়াই ক্লিক কৰিব ইয়াতে চাওক কেছে কোচিং ফ'ৰ এণ্ট্ৰেন্স একজাম ইউ পি এছ চি এইটো যিসকলে লিখা পঢ়া ভাল আছে সেইসকলে কৰিব পাৰিব ফ্ৰীত মানে ক'ৰ্চ কৰিব পাৰিব বাকী এই যিটো দুটা অপশ্যন আছে ছয়িং মেচিন এণ্ড ডিষ্ট্ৰিবিউশ্যন ই ৰিক্সা এই দুটা আপোনালোকে সম্পূৰ্ণ ফ্ৰীত পাব ডিষ্ট্ৰিবিউচন চয়িং মেচিন এণ্ড ডিষ্ট্ৰিবিউচন ই ৰিক্সা এতিয়া আপুনি ছয়িং মেচিনৰ বাবে এপ্লাই কৰিব নে ই ৰিক্সাৰ বাবে এপ্লাই কৰিব সেই হিচাপত আপুনি চিলেক্ট কৰিব মই আজি ই ৰিক্সাটো দেখুৱাম মই ই ৰিক্সা অপশ্যনত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ইনফৰ্মেশ্যনসমূহ দিবলৈ দিব ইয়াতে ফৰ্ম খোল খাব তো এতিয়া আপোনালোকে ষ্টেপ বা এই ষ্টেপ ডিটেইলছসমূহ দি যাব লাগিব প্ৰথমতে ইয়াতে উল্লেখ কৰা হৈছে কেণ্ডিডেট নেম আপুনি যোনজন ব্যক্তিৰ বাবে এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ নাম কিন্তু আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে আছে গাৰ্ডেন নেম বা ফাডাৰ্ছ নেম আপোনালোকে দি দিব লাগিব ঠিক আছে আৰু ইয়াতে চাওক মোবাইল নাম্বাৰ দিবলৈ দিছে য'ত নেকি আপোনাৰ এটা মেছেজ আহিব আপোনাক ইয়াতে মোবাইল নম্বৰটো বঢ়াই দিব মোবাইল নাম্বাৰ দিয়াৰ পিছত ইয়াতে আপোনালোকে কি কৰিব লাগিব চিলেক্ট চেক্স আপোনালোকে ইয়াতে ক্লিক কৰাৰ লগে লগে মেইল ফিমেইল আহ আহি গৈছে আপুনি যাৰ বাবে এপ্লাই কৰি আছে সেই হিচাপত দিব লাগিব তাৰপিছত ইয়াতে চাওক আপোনাৰ দেখিবলৈ ইণ্টাৰ ভিলেজ টাউন ইয়াতে আপোনালোকৰ ভিলেজৰ নেমটো আপোনালোকে বঢ়াই দিয়ক ভেলেঞ্চ নেমটো বঢ়াই দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাব পোষ্ট অফিচ নেম আপোনালোকে আপোনালোকৰ পোষ্ট অফিচৰ নেমটো বঢ়াই দিব আকৌ ইয়াতে পুলিচ ষ্টেচন নেম আপোনালোকে দিব লাগিব অৰ্থাৎ আপোনালোকৰ থানাৰ নেমখন তাৰপিছত ইয়াতে চিলেক্ট ষ্টেট ইয়াতে অ'লি আছাম থাকিব যিহেতু এই প্ৰজেক্টটো অনলি আছামৰ বাবে অৰ্থাৎ এই স্কিমটো আছাম চৰকাৰৰ পৰা দিছে যিহেতু তাৰপিছত ইয়াতে আছে চিলেক্ট ডিষ্ট্ৰিক্ট আপোনালোকে চিলেক্ট ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহৰ নাম ইয়াতে শ্বু কৰিব এতিয়া আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটো আপুনি ইয়াতে চিলেক্ট কৰি দিয়ক ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত ইয়াতে দেখিবলৈ পাব চিলেক্ট ব্লক আপোনালোকে আপোনালোকৰ ব্লকৰ নামসমূহ ইয়াতে দেখিবলৈ পাব আপোনালোকৰ যোনটো ব্লক হয় সেই ব্লকটোৰ নাম আপোনালোকে চিলেক্ট কৰি দিয়ক তাৰপিছত ইয়াতে আপুনি কি কৰিব লাগিব আপোনাৰ পিনক'ড আপোনালোকৰ পিনক'ড পোষ্ট অফিচৰ পিনক'ড ইয়াতে আপুনি আপোনাৰ ডেট অফ বাৰ্থটো বঢ়াই দিব লগতে ইয়াতে কি কৰিব লাগিব আপুনি আপোনাৰ ইণ্টাৰ আধাৰ নাম্বাৰ ইয়াতে আপুনি আপোনাৰ নিজৰ আধাৰ নাম্বাৰটো বঢ়াই দিব অৰ্থাৎ আপুনি যোনজন ব্যক্তিৰ বাবে এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ আধাৰ নাম্বাৰটো ইয়াতে বহাই দিব তাৰপিছত ইয়াতে কিছুমান ন'টিফিকেশ্যন দিয়া আছে যি ইনফৰ্মেশ্যন দিয়া আছে যিসমূহ আপোনাক এবাৰ ভালকৈ চাই ল'ব আধাৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকে স্কল ডাউন কৰি আহিব স্কল ডাউন কৰি আহি কোৱালিফিকেশ্যন ইনফৰমেশ্যন তিনি নম্বৰত আপোনালোকৰ কোৱালিফিকেশ্যন ইনফৰ্মেশ্যনসমূহ দিব লাগিব ত' চিলেক্ট এডুকেশ্যন কোৱালিফিকেশ্যন অপশ্যনত যেতিয়া আপোনালোকে ক্লিক কৰিব এতিয়া ক্লিক কৰাৰ লগে লগে আপুনি ক্লাছ ফাইভ পাছ কৰিছেনে এইট পাছ কৰিছেনে মাধ্যমিক বা আপোনালোকে হাইস্কুল অৰ্থাৎ মেট্ৰিক পাছ কৰিছেনে গ্ৰেজুৱেশ্যন কৰিছে সেই হিচাপত আপোনালোকে ইয়াতে চিলেক্ট কৰিব মিনিমাম আপোনাৰ ক্লাছ ফাইভ পাছ কৰিলেও কিন্তু আপোনালোকে দিব পাৰিব তাৰপিছত ইয়াতে কোৱা হৈছে অৰ্ডাৰ কোৱালিফিকেশ্যন এনি যদি আপুনি অন্য কোনো ধৰণৰ কাম জানে বা জানে যদি আপোনাৰ যোগ্যতা আছে সেইটো আপোনালোকে ইয়াতে বঢ়াই দিব পাৰে যদি নিদিয়ে তথাপিও কোনো ধৰণৰ অসুবিধা নহয় তাৰপিছত ইয়াতে আছে অৰ্ডাৰ ইনফৰ্মেশ্যন চাৰি নম্বৰত তাৰপিছত ইয়াতে চাওক আপোনালোকে দেখিব পাইছে চিলেক্ট কাষ্ট আপোনালোকে যেতিয়া এই অপশ্যনত ক্লিক কৰিব ইয়াতে চাওক প্ৰথমত আছে জেনেৰেল এম এম অ' বি চি তাৰপিছত অ' বি চি এছ টি এছ চি এনেকুৱাকৈ কেইবাটাও অপশ্যন আছে তো আপোনালোকৰ যোনটো হয় সেই হিচাপে চিলেক্ট কৰি দিয়ক তাৰপিছত চিলেক্ট কমিউনিটি আপোনালোকে চিলেক্ট কমিউনিটি অপশ্যনত ক্লিক কৰাৰ লগে লগে বুদ্ধিষ্ট খ্ৰীষ্টান জৈন মুছলিম পাৰ্চ এণ্ড শিখ এই কেইটা অপশ্যন আপোনালোকে পাব ইয়াতে কিন্তু হিন্দু আপোনালোকে নাপায় তাৰ কাৰণে হিন্দু কিন্তু আমাৰ ভাৰতবৰ্ষ বা অসমত মাইনৰিটি নহয় গতিকে আপোনালোকে হিন্দুসকলে ইয়াতে আবেদন কৰিব নোৱাৰিব তো আপোনালোকে চিলেক্ট কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াতে এপ্লিকেবল আপোনালোকে যদি এইটো বহাব বিচাৰে ৰিলিজনটো আপোনালোকে বঢ়াব পাৰে নিদিলেও কোনো ধৰণৰ অসুবিধা নাই তাৰপিছত এটা হৈছে প্ৰিভিউ ট্ৰেইনিং আপোনালোকে এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়েছ এণ্ড ন' যদি আপোনালোকে ধৰক আপুনি ই ৰিক্সাৰ বাবে যে চোৱা মানে ই ৰিক্সাখনৰ বাবে যে এপ্লাই কৰিছে আপোনালোকে ইয়াত কোনো ট্ৰেইনিং লৈছেনে নাই যদি লৈছে ইয়েছ কৰিব অৰ্থাৎ আপোনালোকে ন' কৰি দিব তাৰপিছত এটা চাওক ডিছক্ৰিপশ্যন দিছে ডিছক্ৰিপশ্যন ট্ৰইন্যঙ ৰিচিভ এপ্লিকেবল যদি আপোনালোকে কোনো ধৰণৰ ডিছক্ৰিপশ্যন অৰ্থাৎ আপুনি যে ট্ৰেইনিং লৈছে সেই বিষয়ে যদি কোনো ধৰণৰ ধাৰণা বা কিবা জানে সেই বিষয়ে ইয়াতে উল্লেখ কৰি দিব তাৰপিছত ইয়াতে উল্লেখ কৰা হৈছে আপোনাৰ এজ কিমান দুই হাজাৰ চৌবিশৰ জানুৱাৰী অনুপাতে আপোনাৰ বয়স কিমান হ'ব সেই হিচাপত ইয়াতে আপোনাক বঢ়াই দিব লাগিব মিনিমাম কিন্তু আপোনাৰ ওঠৰ বছৰ বয়স হ'ব লাগিব আৰু আপোনাৰ মেক্সিমাম বয়স হ'ব পাৰিব পঞ্চাছ বছৰ ইয়াৰ ভিতৰত মানুহে এপ্লাই কৰিব পাৰিব সেই হিচাপত আপোনালোকে বঢ়াই দিব তাৰপিছত আপোনালোকৰ ইনঅল ইনকাম অৰ্থাৎ বছৰেকীয়া কিমান টকা আপোনালোকৰ পৰিয়াল ইনকাম হয় সেই বিষয়ে ইয়াতে উল্লেখ কৰা হৈছে আপোনাৰ কিন্তু মেক্সিমাম তিনি লাখ টকা ইনকাম থকা পৰিয়ালসমূহে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে আপোনাৰ মেক্সিমাম তিনি লাখ মই ইয়াতে পয়সত্তৰ হাজাৰ বঢ়াই দিলোঁ তার পিছত ইয়াতে আপনারা কিছুমান ডকুমেন্টস আপলোড কৰিব লাগিব এই আগতে আপনাদের ৰেডি কৰি ৰাখিব যেতে এপ্লাই কৰিব তার আগতে এটা চকুমেন্ট সময় কি কি আছে প্ৰথমতে আছে কেণ্ডিডেট ফটো জে অনলি জি অনলি অর্থাৎ ব্যক্তিৰ বাবে এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ ফটো আপনাকে কিন্তু ইয়াতে এই যে প্রথম বাকচ আপলোড কৰিব লাগিব তাৰপিছত ইয়াতে চাওক কেণ্ডিডেট চিগনেচাৰ ইয়াতে আপলোড কৰিব লাগিব অৰ্থাৎ হোৱাইট পেপাৰত চিগনেচাৰ লৈ আপোনালোকে আপলোড কৰিব লাগিব তাৰপিছত ইয়াতে কেণ্ডিডেটজনৰ কি কৰিব লাগিব আধাৰ কাৰ্ড অৰ্থাৎ আইডেণ্টি প্ৰুফ আইডেণ্টি প্ৰুফৰ ভিতৰত আহে আপোনাৰ ভোটাৰ আইডি কাৰ্ড বা আধাৰ কাৰ্ড বা পেন কাৰ্ড যিকোনো এনি অৰ্ডাৰ ডকুমেণ্টছ আপোনালোকে তিনি নম্বৰৰ অপশ্যনত আপলোড কৰিব পাৰিব চাৰি নম্বৰত আছে এড্ৰেছ প্ৰুফ এড্ৰেছ প্ৰুফত আপোনালোকে আধাৰ কাৰ্ড ব্যৱহাৰ কৰিব পাৰিব বা ৰেচন কাৰ্ড মানে ব্যৱহাৰ কৰিব পাৰিব ইয়াত আধাৰ কাৰ্ডখন মেনচন কৰা আছে গতিকে আপোনালোকে আধাৰ কাৰ্ডখন আপলোড কৰিলে বেছি ভাল হ'ব তাৰপিছত ইয়াতে আছে স্কুল চাৰ্টিফিকেট স্কুল চাৰ্টিফিকেটটো আপোনাৰ সকলোৰে আছে আপুনি ফাইভ পাছ কৰক বা আপোনাৰ টেন পাছ কৰক বা এইট পাছ কৰক আপোনাৰ যিখন স্কুল চাৰ্টিফিকেট সেই স্কুল চাৰ্টিফিকেট কিন্তু আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব পাঁচ নম্বৰ বাকচত কমিউনিটি চাৰ্টিফিকেট যিটো আপোনালোকে দেখিবলৈ পাইছে যদি আপোনালোকৰ আছে যিটো নেকি আপোনাৰ মাইনৰিটি চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন যদি আছে তেনেক্ষেত্ৰত আপোনালোকে ইয়াতে আপলোড কৰিব পাৰে নাথাকিলে কোনো ধৰণৰ অসুবিধা নাই আপোনালোকে নকৰিলেও হ'ব আর ইয়াত আছে বিপিএল সার্টিফিক পিডিএফি অর্থাৎ এটা বিপিএল সার্টিফিকেটখিএল সার্টিফিকেট হল আপনাদের যখন নাকি রেশন কার্ড আছে রেশন কার্ড কিন্তু আপনাদের স্ক্রিন করে আপলোড কৰি দিলেই হৈ যাব তারপর ইত্যাদি কার্ড সার্টিফিক আপনাদের যখন নিকি এস টি এস সি ও বি সি আছে সেই সকলে কার্ড সার্টিফিক আপলোড পাৰে যদি আছে আৰু ইনকাম কিন্তু আপনাদের সকলে আপলোড কৰিব লাগিব ইনকাম সার্টিফিকেট আপলোড করব এস প্রুফ আর আপনাদের এস হিচাপে হিসাবে আপোনাৰ এডমিট কাৰ্ড বা আপোনাৰ আধার কার্ড বা আপনি পেন কার্ড কোনো মানে আপনাকে ব্যবহার করব এই ডিটেলস সময় দিয়ে পিছিয়ে আপনাদের কি করব সাবমিট অপশনত ক্লিক করে দিব যেতে সাবমিট করব আপনার সাকসেসফুলি সাবমিট হয়ে যাব কিন্তু ডকুমেন্টস কেটা আপলোড কৰা নাই যেহেতু মই কোনো মানুষের এপ্লাই কৰা নাই গতিকে ইয়াতে ছাবমিটটো ছাকচেছফুলি হোৱা নাই ত' যেতিয়া নেকি আপোনালোক ছাকচেছফুলি ছাবমিট হৈ যাব ছাবমিট হোৱাৰ পিছত কিন্তু এটা ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যনটো কমপ্লিট হোৱাৰ পিছত আপুনি ডাইৰেক্ট এই বস্তুটো আপোনাৰ ঘৰতে লাভ কৰিব ত' নেক্সট পাৰ্টত আপোনালোকক আৰু ভালকৈ এটা বুজাই দিম যে আপোনালোকে ইয়াৰ বাবে আৰু কি প্ৰচেছ ল'ব লাগিব গতিকে আপোনালোকে সেই ভিডিঅ'টো চাবলৈ আপোনালোকে এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আগন্তুক দিনত নতুন নতুন আপডেটসমূহ পাবলৈ সব গুলো আশা করছি আপনি নিশ্চয়ই দেখা পালে যে কেক আপনাকে সরকারি বাবে এপ্লাই করবেন তো এপ্লাই টু কমপ্লিট হওয়ার পিছতে কিন্তু আপনাকে কিছু স্টেপ কমপ্লিট করবে যে সময় নাকি আপনাদের অন্য ভিডিওর জড়িয়ে আপনাকে জন পার গতিকে আপনাদের চেনল সাবস্ক্রাইব করে রাখব আর ভিডিও যদি ফেসবুক চাইছে পেজটা ফলো করে শেয়ার এটা মারি দিব